শিকাতি সপোন বাতৰ তুমি চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ সময় আমাক দুৰ্বল কৰিছে সঁচা, কিন্তু আমি ইমানো দুৰ্বল হোৱা নাই যে নিজকে শেষ কৰি পেলাম। নিজকে শেষ নকৰি তই কি কৰিবি, কেনেকৈ জীয়াই থাকিম আমি? অনু মোৰ শেষ কথা মা, এই অনুভূতিয়ে না তোমাক শেষ কথাষাৰ ক'বলৈ দিব না হে হ'বলৈ দিব। আমাৰ ঘৰৰ ওচৰৰে 3-4টামান সৰু সৰু ল'ৰা ছোৱালী আছে, সিহঁতৰ মাক দেউতাকে মোক সদায় কৈ থাকে। কৈ থাকে মানে কি কৈ থাকে? সিহঁতক লালন পালন কৰিবলৈ কয় নেকি? মই তোমাক চাকৰি দি সন্তুষ্ট কৰিম আৰু তুমি মোক হ'ব। তুমি বিভূতিৰ ছোৱালী নহয় জানো? হয়, দেউতাই আগতে গাড়ীৰ কাম থাকিলে ইয়ালৈ লৈ আনিছিলে নহয়, সেইবাবে ময়ো ইয়ালৈ লৈ আহিলোঁ। এইখন গাড়ী বিক্ৰী কৰিবলৈ ফুকনক মই বহুত জোৰ কৰিছিলোঁ, ই নিবিকিলে। এইখন দেউতাৰ প্ৰথম গাড়ী, সেইবাবে তেওঁ বিক্ৰী কৰিব বিচৰা নাছিল। পিছে খুৰা, এইখন ঠিক কৰোঁতে আৰু কিমানমান খৰচ পৰিব? খৰচ অলপ হ'ব, তুমি খৰচৰ কথা চিন্তা কৰিব নালাগে, মই বাৰু চাই দিম। ই বিভূতি এতিয়া ক'ত আছে? দেউতা, তুমি ক'ত আছা? মোক এই প্ৰশ্নটোৰ উত্তৰ লাগে। তোমাৰ লগত মোৰ বহুত কথা আছে, তোমাক বহুত প্ৰশ্ন কৰিব আছে মোৰ। যোৱাগৈ মানে? কলে যোৱা? মোৰ নিজৰ ঘৰ এখন আছে নহয়, মই তালৈকে যাওঁ। মানে মমি, তুমি আমাৰ ঘৰত নাথাকা, জীউক চোৱা চিতা নকৰা? মই আৰু সেইবোৰ কৰিব নোৱাৰোঁ বাইদেউ। আপোনাক ইমান দিন খোজাৰ পাছতো আপুনি মোক দৰমহা টকাকেইটা নিদিলে, এনেকৈ আৰু ফ্ৰী ছাৰ্ভিচ দি থাকিব নোৱাৰি নহয়। মমি, মই তোমাক ফ্ৰী ছাৰ্ভিচ দিবলৈ কোৱা নাই নহয়, দুদিনমান ৰৈ দিয়া, মই তোমাৰ সকলো ব্যৱস্থা কৰি দিম। ক'ৰ পৰা কৰিব ব্যৱস্থা আপুনি? অনু বাইদেউতো চাকৰিটো নাপালে, আৰু কালি অহা সেই মানুহজনকোতো আপোনালোকে বহুত টকা দিবলৈ আছে। মা, মা, মমিয়া আমি আৰু কাক টকা দিবলৈ থকা বুলি কৈছে? মই আপোনাৰ কথাই কৈছো বাইদেউ। মই আপোনাৰ পৰা অকল দৰমহা টকাই নাপাওঁ, আৰু 1000 টকা পাওঁ। আৰু 1000 টকা কিহৰ? আপুনি আৰু মোক সেইবোৰ ইংগিত দি লাভ নাই। আজি মই সঁচা কথাবোৰ কমেই বাইদেউ। প্ৰজ্ঞাবাই মোৰ পৰা 500 টকাকৈ দুদিন লৈছিল, মই তেওঁক বিচৰাও নাছিলোঁ, কাৰণ মই জানো তেওঁ মোক সেয়া ঘূৰাই দিব নোৱাৰে, আৰু আপুনিও যে মোক ঘূৰাই দিব নোৱাৰে সেয়াও মই জানো। তুমি তেনেকে কিয় কৈছা মমি? মোক মাত্ৰ দুদিন সময় দিয়াচোন, মই তোমাৰ পাবলগীয়া সকলোখিনিয়ে ঘূৰাই দিম। মাত্ৰ তুমি জীউক এৰি যোৱাৰ কথা নক'বা। ডিউটি এৰি পলোৱাৰ ইচ্ছা মোৰো নাই বাইদেউ, কিন্তু মোৰ হাতত উপায়ো নাই। এইখন ঘৰত থাকিলে মই পাগল হৈ যাম, গতিকে মোক মাফ কৰক। আৰু
আৰু বাকী থাকিল মোৰ দৰমহাটো। সেইটো মোক ছাৰে দিম বুলি কৈছে। আৰু প্ৰজ্ঞাক দিয়া 1000 টকাটো মই তাইক দান দিলোঁ বুলি ধৰি ল'লোঁ। আহোঁ, বহুত বেছি। অটোত 100 টকাহে লয়? অ বাইদেউ, এখন অটো নহয়, এখন চাৰিচকীয়া, যাক আমি গাড়ী বুলি কওঁ। এইখন লৈ পেলাই মই ঘৰখন চলাই আছো। দাদা কিমান হ'ল? 150 টকা। 150 টকা বহুত বেছি হৈছে। এইটোতো ভাড়াই হয় ভণ্টি, আহিলা যেতিয়া দিবটো লাগিবই। কেতিয়াও ভবা নাছিলোঁ এনেকৈ এদিন গাড়ীখন লৈ পইচাৰ বাবে ওলাই আহিব লাগিব। কিন্তু কিন্তু মই কেনেকৈ পাৰিম? পেছেঞ্জাৰ ক'ত পাম? মই অকলে গাড়ীখন চলাই ফুৰিলেনো টকা ক'ৰ পৰা আহিব? মই ভাড়া পাব লাগিব, কিন্তু ভাড়া পাম ক'ৰ পৰা? যি কৈছিলোঁ বেদক কৈছিলোঁ, তোকতো মই গাড়ী আঁতৰাব কোৱা নাই, কৈছিলোঁ জানো? নাই কোৱা, একদম নাই কোৱা। তেন্তে তই মোৰ ওপৰত ইমান জাঙুৰ খাই উঠিছ কিয়? কিয় জাঙুৰ খাই উঠিছোঁ তই সুধিছ? কিয় জাঙুৰ খাই উঠিছোঁ মানে তই বেদক কোৱা আৰু এই ৰত্ন ড্ৰাইভাৰক কোৱা কথা একেই। আৰু শুনছা, যেতিয়ালৈকে মই ইয়াত থাকিম নহয় তেতিয়ালৈকে মই বেদৰ লগত অন্যায় হ'বলৈ নিদিওঁ। আৰু মই এই ষ্টেণ্ডত থকালৈকে তই ৰত্নৰ একো ক্ষতি কৰিব নোৱাৰ। তোৰ দাদাগিৰিৰ বিষয়ে যেতিয়া মই ফোনত ক'লোঁ, ই নিজৰ ভাড়া এৰি চেৰাপুঞ্জীৰ পৰা ইয়ালৈ আহিল, তাকো মোৰ বাবে। ইয়াকে কয় সঁচা বন্ধুত্ব। গম পালি, আমাৰ এই বন্ধুত্ব জাৰ্ণাটো কিহৰ দৰে গম পাইছানে? চাদা আৰু চূণৰ দৰে, মানে আনটো নহ'লে ইটো নহয়, একদম আধৰুৱা। কিন্তু আমাৰ বন্ধুত্ব এই চাদা চূণৰ নিচিনা মাৰাত্মক নহয়। আমি ভালৰ ক্ষতি নকৰোঁ, কিন্তু তই মণিগুণ্ডাৰ লগত মিলি মোৰ ক্ষতি কৰিব বিচাৰিছিলি, হয়নে নহয়? এই হয় নহয় হয় নহয় কি সুধি আছ? কথাটো হয়েই। এই মুন্না, অলপ শুন না, তই যদি মণিৰ পাল্লাত পৰি আমাৰ লগত কিবা উল্টা পুল্টা কৰাৰ প্লেনিং ৰচিছ, তেতিয়া কিন্তু মই তোৰ বাবে ৰামায়ণ মহাভাৰত সব ৰচি পেলাম। মুঠতে যুদ্ধ হবই। মণিৰ কথাত পৰি তই আমাৰ ষ্টেণ্ডটোৰ বদনাম কৰিবলৈ চেষ্টা নকৰিবি, নহ'লে কিন্তু মণিৰ লগতে তোকো মই জেললৈ পঠিয়াই দিম। আৰু তই জেললৈ গ'লে তোৰ ফেমিলিৰ কি হ'ব এবাৰ ভাবিছা? মণিয়ে ক'ব সিহঁতক, এইডাল খুৱাব এইডাল। চা, এই আমাৰ ড্ৰাইভাৰ পাৰ্টিতে যদি ইটো সিটোক নেচাওঁ নহয়, আমাক কোনেও নেচায়। আমি নিজৰ লগত বেয়া হ'লে আমাৰ নিজৰে লোকচান। চা মুন্না, তোক মোক আমাক শত্ৰুতা নালাগে, লাগে কেৱল ভাড়া। গতিকে বাকী কথা বাদ দি তই খালি ভাড়া মাৰ, বুঝিলি? তোজে তেল মালিশৰ নামত মোৰ চুলি কোচা কিয় ইমান অত্যাচাৰ কৰিছ কচোন? এ ৰ, গুটে চুলি ছিঙি শেষ হবগে এতিয়া। এ হলে হবলে দে, এনেও তো তই বিয়া চিয়া নহয়, ইমান গাল চুলি ৰাখি কাক দেখুৱাবি? অ, মানে মানুহে বিয়া নহলে চুলি কাটি ছিঙি ঘৰতে বহি থাকে। আচ্ছা, তো সঁচাকে মোৰ চুলি শেষ কৰিলি, এডাল চা। এজনী ছোৱালীয়ে আমাক কত কি কথা শুনাই থৈ গ'ল, তই শুনিলি নে নাই? তোৰ লাজ লাগিল নে নাই মই নাজানো, মোৰ কিন্তু সেইবোৰ যত যি হৈছে সব দেউতাৰ বাবে হৈছে। য'ত যিমান লাজ পাইছো সব টকাৰ বাবে পাইছো। দেউতা যদি, বা
সব কথাতে দেউতাক জগরিয়া নকরিবাসুন। দেউতা যেতিয়া আমার লগত আসিলে তেতিয়া আমাক লগাতকৈ বহুত বেছি দিছিলে, তেতিয়াতো আমি নালাগে বুলি কোৱা নাছিলো। আমি যদি অলপ হাসি থলোহেঁতেন। জিউ, তুমি ৰুমৰ পৰা কিয় ওলাই আহিলা? ৰুমত সোমাই সোমাই আমনি লাগিছিলে, সেইবাবে ওলাই আহিলো। প্ৰজ্ঞা, তই মোক এটা কথা কচোন, আমাৰ এই অভাৱৰ সময়ত তোক ইমান টকা কিয় দৰকাৰ হ'ল? মমিৰ পৰা তোৰ ললিয়ে, আৰু কাৰ কাৰ পৰা তই টকা লৈছ? কেনেবাকৈ ভাড়াঘৰৰ ল'ৰাকেইটাৰ পৰা তই টকা লোৱা নাই তোৰ? দাদা কত যাব? নুনমাটি যাব। তোমাক কিয় লাগে? আপুনি আপুনি মোৰ গাড়ী যাব পাৰিলে হয়, সেইখন মোৰ গাড়ী। ভাড়া কিমান? ভাড়া কিমান বুলি কওঁ, ইয়াৰ পৰা নুনমাটিলৈ 10-12 কিলোমিটাৰটো হ'ব। কি হ'ল, ভাড়া কিমান ল'বা নাজানা নেকি? জানো জানো, আপুনি 200 টকা দিব। আপুনি 200 টকা? 200 টকাত মই 10 দিন অহা যোৱা কৰিব পাৰিম। চিটি বাছত ইয়াৰ পৰা 10 টকাহে লয়। কিন্তু দাদা, এইখনতো চিটি বাছ নহয়। হ'ব আহক, আপুনি কম কৰি দিব। লাষ্ট 30 টকা দিম, যাবা? 30 টকাতো নোৱাৰিম দাদা, বেয়া নাপাব। অঁ কওকচোন, যাব নেকি? গৈয়েতো আছোঁ। নহয় মানে গাড়ীত যাব পাৰিলে। সেইখন মোৰ গাড়ী। এনেকৈ কি হ'ব, এতিয়ালৈকে এটা ভাড়া পোৱা নাই। নাই, কিবা কৰি হ'লেও 2টামান ভাড়া মাৰিব লাগিব। জিউৰ দৰৱৰ কথা আছে, কাইলৈ তাইক দৰৱ লাগিব, যেনে তেনে ভাড়া উলিয়াবই লাগিব। হ'ব নেকি? তই যে তেল মালিচৰ নামত মোৰ চুলি কোচা কিয় ইমান অত্যাচাৰ কৰিছ কচোন? গোটেই চুলি চিঙি শেষ হ'বগে এতিয়া। হ'লে হ'বলৈ দে, এনেওতো তই বিয়া চিয়া নহয়, ইমান গাল চুলি ৰাখি কাক দেখুৱাবি? অঁ, মানে মানুহে বিয়া নহ'লে চুলি কাটি চিঙি ঘৰতে বহি থাকে। আচ্ছা, তই সঁচাকৈ মোৰ চুলি শেষ কৰিলি, এডাল চা। চাবলৈ কিটো আছে অ? মোৰ চুলি চিঙি তোক আশীৰ্বাদ কৰা বুলি ধৰি ললে হ'ল। ধন্যবাদ, বহুত ধন্যবাদ। চাওঁ কচোন, বহ। আধৰুৱা হ'ল যে তই মোৰ চুলি চিঙি আশীৰ্বাদ দিয়া পৰ্বটো আজিলৈ সমাপ্ত কৰ। তই এটা কাম কৰ, বিছনাখনতে অলপ বাগৰ দে, মই ভাতত লাগোগে। অ ৰচোন, তোক কথা এটা ক'বলৈ আছিলে। কি? তই অথনি গা ধুই থাকোঁতে পুতুল খুৰাই ফোন কৰিছিলে, তোক বিচাৰিছিলে। পুতুল? কোন পুতুল? এগৰাকী ছোৱালী হৈও যে তুমি এই কাম কৰিছা, তাৰ বাবে সঁচাই তুমি শলাগৰ পাত্ৰ। পৰিস্থিতি আৰু সময় আমাক সাহসী কৰি তোলে, আৰু তেতিয়া আমি যিকোনো কাম কৰিবলৈ আগবাঢ়ি আহিব পাৰোঁ। ময়ো ভবা নাছিলোঁ এদিন যে এনেকৈ গাড়ী চলাম।
তো কথাটা কবলে আছিলে কি তথনি গাধু থাকতে পুতুল খুড়াই ফোন করেছিল তোক বিচারিছিল পুতুল কোন পুতুল মোর কোনটো খুড়ার নাম পুতুল তোর খুড়া নহয় তোর বন্ধু যাক মই খুড়া বলি মাতো পুতুল খুড়া মোর দেখুন একো মনতেই পড়া নাই পুতুল নামর কোনোবা যে মোর বন্ধু আছে পিছেই থাকে কত মাচুন মাত তাক দেখিলে কি জানি মনতেই পড়ে খুড়াসুন আমার ঘর ওসরতে থাকে অবশ্যই যা দুই তিন মাস হল পুতেক ব্রেকর লগত দিল্লিত আছিল দেটা খুড়াসুন তোর একদম খাস পার্টনার বিশেষকৈ আড্ডা দিয়া আর বিরুখুয়া পার্টনার একো মনত পড়া নাই ও অঞ্জু তো একটা কাম করছুন এ ফোন তো লগাছুন মাত তো শুনিলে কি জানি চিনেই পাও দেটা তো অঞ্জু বলি কাক মাতি আছো তো মই তো অঞ্জু নহয় মই বিন্দু হে বিন্দু আর মোর নাম মোর নাম তো কি আছিল কসুন ক মোর নাম তো কি এগৰাকী ছোৱালী হৈও যে তুমি এই কাম কৰিছা তাৰ বাবে সঁচাই তুমি শলাগৰ পাত্ৰ পৰিস্থিতি আৰু সময় আমাক সাহসী কৰি তোলে আৰু তেতিয়া আমি যিকোনো কাম কৰিবলৈ আগবাঢ়ি আহিব পাৰোঁ ময়ো ভবা নাছিলোঁ এদিন যে এনেকৈ গাড়ী চলাম তুমি এয়া কেৱল গাড়ী চলোৱা নাই চাকৰি আশা বাদ দি নিজে কিবা এটা কৰি স্বাৱলম্বী হৈছা আনকো স্বাৱলম্বী হ'বলৈ প্ৰেৰণা দিছা কেৱল পুৰুষেই কিয় মহিলায়ো সকলো কাম কৰিব পাৰে যি পুৰুষে কৰিব পাৰে ভগৱানে তোমাক মংগল কৰক আপোনাক কি বুলি ধন্যবাদ দিম মই ভাবিয়ে পোৱা নাই আজি এই যাত্ৰাত মোৰ প্ৰথম খোজ আৰু আপুনি মোৰ প্ৰথম যাত্ৰী আপোনাৰ এই মৰম লগা আৰু প্ৰেৰণাদায়ক কথাখিনি মোক বহুত সাহস দিলে মোৰ এনেকুৱা লাগিছে মই যি কৰিবলৈ লৈছোঁ সেয়া কোনো ভুল সিদ্ধান্ত নহয় এয়া ভুল হ'বই নোৱাৰে আৰু শুনা তোমাৰ এই কামৰ বাবে তোমাক বহুতে কিবা কিবি ক'ব তুমি কাৰো কথা নুশুনিবা কেৱল নিজৰ মনটো কথা শুনিবা ৰখাই দিবাচোন এইটো লোৱা মোক তুমি ঘূৰাই দিব নালাগে নাই নাই বাইদেউ আপুনি ঘূৰাই ল'বই লাগিব ইয়ালৈ ইমান ভাড়া নহয় নহয় তোমাক মই ভাড়া দিয়া নাই এগৰাকী মহিলাই আন এগৰাকী মহিলাক দিয়া সন্মান এয়া তোমালৈ মোৰ আশীৰ্বাদহে তোমাৰ ভাল হ'ল আহিছো উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰাহে পাহে আকাশ চুমিলে সপোনে তি তুমি উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰাহে পাহে আকাশ চুমিলে সপোনে তি তুমি চাওঁ ঘনে ঘনে যাওঁ বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা